আয়ুষ্মান ভাৰতৰ ওপৰত নতুন ইনসুৰেঞ্চ স্কিম এটা ষ্টেটে খুব সোনকালে ডিক্লেয়াৰ কৰিব, ইউনিভাৰ্চেল ইনসুৰেঞ্চ স্কিম, তেতিয়াহ'লেতো খুব ধুনীয়া কৰি সকলোৱে ফ্ৰীলিয়ে কৰিব পাৰিব। আমাৰ অসমত বৰ্তমান আয়ুষ্মান ভাৰত আঁচনিয়ে 27 লাখ পৰিয়ালক স্পৰ্শ কৰে। তাক আমি এক্সপানশ্যন কৰিবৰ কাৰণে লাগি আছোঁ, যাতে সেইটো অন্ততঃ 80% পৰিয়ালে এই ইউনিভাৰ্চেল ইঞ্চুৰেঞ্চটো পাব পাৰে। কিন্তু তাৰ কাৰণে বহুত খৰচ লাগিব, ইয়াৰ কাৰণে এটা ৰোড মেপ বনাব লাগিব, অলপ চলপ ৰাইজৰ পৰাও টকা ল'ব লাগিব। গতিকে এই গোটেই স্কিমটো আমি ধুনীয়াকৈ বনাই আছোঁ যাতে ইউনিভাৰ্চেল হেল্থ কেয়াৰলৈকে আমি যাব পাৰোঁ, অন্ততঃ বছৰত 5 লাখ টকা যাতে ট্ৰিটমেণ্ট পাব পাৰে। এতিয়া অটল অমৃত অভিযানত অকল 6টা ডিজিজ পায়, কিন্তু আমি এতিয়া যাব খুজিছোঁ যাতে সকলো ডিজিজ পাব পাৰে।